নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ বিনয়েৰে স্বাগতম জনাইছোঁ। আজি আমি এটা গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা কৰিম। আজি আমি আলোচনা কৰিম অসম সাহিত্য সভাৰ ইতিহাস তথা অসম সাহিত্য সভাৰ ইটো সিটো। তো বন্ধুসকল, আপোনালোকে যদি অসম সাহিত্য সভাৰ অতীত, বৰ্তমান তথা অসম সাহিত্য সভাৰ ইটো সিটো সম্পৰ্কে জানিব বিচাৰে, তেতিয়াহ'লে আপোনালোকে চাই থাকক এই ভিডিঅ'টি। আপোনালোকে জানে যে অসমীয়া ভাষা, সাহিত্য আৰু সংস্কৃতিৰ উন্নতি সাধনৰ অৰ্থে গঠিত অসমৰ বৃহৎ সাহিত্যিক আৰু সাংস্কৃতিক অনুষ্ঠান, আপোনালোকে জানে যে 1917 চনৰ 26 ডিচেম্বৰত পদ্মনাথ গোহাঁই বৰুৱাৰ সভাপতিত্বত অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন অনুষ্ঠিত হয়। আপোনালোকে নিশ্চয় জানে, তো অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশনত সভাপতিত্ব কৰিছিল পদ্মনাথ গোহাঁই বৰুৱা। আৰু কেতিয়া জন্ম হৈছিল? 1917 চনৰ 26 ডিচেম্বৰ তাৰিখে। আপোনালোকে গম পালে। তো আহক, আৰু এটা কথা মনত ৰাখিব যে তেতিয়া কিন্তু ইয়াৰ নাম অসম সাহিত্য সভা নাছিলে, তেতিয়া নাম আছিল কি? তেতিয়া নাম আছিলে সদৌ আসাম সাহিত্য সন্মিলনী। আৰু 1924 চনৰ 5 মে'ত ই আসাম সাহিত্য সভা হিচাপে পঞ্জীয়নভুক্ত হয়। আসাম সাহিত্য সভা অসম নহয়, আৰু অসম সাহিত্য সভা কেতিয়া হয়? অসম সাহিত্য সভা হয় 1940 চনৰ ডিচেম্বৰ মাহত। আৰু কোনখন অধিৱেশনত হয়? এইটো হয় যোৰহাটত অনুষ্ঠিত হোৱা অসম সাহিত্য সভাৰ অধিৱেশনত, অৰ্থাৎ 1940 চনত হোৱা অসম সাহিত্য সভাৰ যোৰহাট অধিৱেশনত আসাম সাহিত্য সভাৰ ঠাইত অসম সাহিত্য সভা কৰা হয়। তো আপোনালোকে গম পালে। তো আহক আৰু কিছু কথা জানি লওঁ। অসম সাহিত্য সভাৰ বৰ্তমানৰ প্ৰতীক, যিটো প্ৰতীক আছে, সেই প্ৰতীকটো কেতিয়া গ্ৰহণ কৰা হয়? সেই প্ৰতীকটো গ্ৰহণ কৰা হয় 1960 চনৰ 28 অক্টোবৰ তাৰিখে। কেতিয়া? 1960 চনৰ 28 অক্টোবৰ তাৰিখে। আৰু আপোনালোকে নিশ্চয় জানে, আৰু এই প্ৰতীকটো আঁকিছিল কোনে? শিল্পী যুগল দাসে। শিল্পী যুগল দাসে এই প্ৰতীকটো আঁকিছিল। আৰু প্ৰতীকটো কেনেকুৱা আছিল? প্ৰতীকটো আছিল এনেকুৱা যে এখন ঠগাত থকা সাঁচিপতীয়া পুথিৰ ওপৰত মাটিৰ চাকি, তাৰে চাৰিওফালে চিৰচেনেহী মোৰ ভাষা জননী লিখা আছে, তলত এটি তৰা। আপোনালোকে নিশ্চয় দেখিছে অসম সাহিত্যৰ যিটো প্ৰতীক, আৰু ঠগাৰ তলৰ ভূমিত অসম সাহিত্য সভা লিখা আছে, নিশ্চয় দেখা পাইছে। প্ৰতীকৰ বেদীত অসম সাহিত্য সভা নামটো থাকি সভাক ধৰি ৰাখিছে। তো আৰু কিছু কথা জানি লওঁ। লক্ষ্মীনাথ বেজবৰুৱাৰ অসম সংগীতৰ প্ৰথম স্থপতি সভাৰ পতাকা উত্তোলনৰ গীত হিচাপে ব্যৱহাৰ কৰা হয়, আপোনালোকে এইটো জানে। তো মিত্ৰদেৱ মহন্তৰ ৰচিত চিৰচেনেহী মোৰ ভাষা জননী গীতটি সভাৰ অনুষ্ঠানৰ আৰম্ভণি গীত হিচাপে, আৰু লক্ষ্মীনাথ বেজবৰুৱাৰ অ মোৰ আপোনাৰ দেশ গীতটি সভাৰ সামৰণি গীত হিচাপে ব্যৱহাৰ কৰা হয়। আৰু প্ৰথম অসম সাহিত্য সভাৰ প্ৰথম শাখা সভা কোনখন আছিল? যোৰহাট সাহিত্য সভা। যোৰহাট সাহিত্য সভা কেতিয়া গঠন হৈছিল? এইটো হৈছিল আপোনাৰ এপ্ৰিল মাহৰ 25 তাৰিখে 1918 চনত। প্ৰথম সংগীত অধিৱেশন ক'ত হৈছিল? অসম সাহিত্যৰ প্ৰথম সংগীত অধিৱেশন হৈছিল 1924 চনত ডিব্ৰুগড়ৰ 6ষ্ঠ অধিৱেশনত প্ৰথম সংগীত অধিৱেশন বহে। প্ৰথমতে ইয়াক সংগীত সংঘ বোলা হৈছিল। আৰু অসম সাহিত্য সভা পত্ৰিকাৰ প্ৰথম প্ৰকাশ হয় কিমান চনত? অসম সাহিত্য সভা পত্ৰিকাৰ প্ৰথম প্ৰকাশ হয় 1926 চনত। প্ৰথম সাহিত্যিক সম্বৰ্ধনা কাক জ্ঞাপন কৰা হয়?
বা কাক দিয়া হয়, যে প্রথম সাহিত্যিক সম্বর্ধনা লক্ষ্মীনাথ বেজবৰুৱাক দিয়া হয়। লক্ষ্মীনাথ বেজবৰুৱাক সভায় 1931 চনের শিবসাগর অধিবেশনত সম্বর্ধনা জ্ঞাপন করে। প্রথম লেখক শিবির আছিল, লেখক শিবির কেতিয়া আছিল, যে 26 ডিসেম্বর 1973 চনত আর গুয়াহাটীত। অসম সাহিত্য সভার প্রতিষ্ঠা দিবস কিমান তারিখে পালন করা হয়? 27 ডিসেম্বর। এটি কিন্তু মনত রাখব, এটি ইম্পর্টেন্ট হয়। অসম সাহিত্য সভার প্রতিষ্ঠা দিবস 27 ডিসেম্বর। অসম সাহিত্য সভার দ্বারা প্রকাশিত প্রথমখন গ্রন্থ কোনটো আছিল? যে অসম সাহিত্য সভার দ্বারা প্রকাশিত প্রথম গ্রন্থখন আছিল শ্রী শ্রী দেব দামোদর চরিত্র, আর এখন কেতিয়া পাবলিশ করা হয়েছিল? 1927 চনত। তো বন্ধুসকল, এই ভিডিওটোত আমি অসম সাহিত্য সভার কিছু অসম সাহিত্য সভার বিষয়ে কিছু কথা আলোকপাত করলো, আর মই ইয়ার পিছত একটা ভিডিও বনাম। এই ভিডিওটোত মই আলোচনা করিম অসম সাহিত্য সভার সভাপতি সকল 1917 চনের পর বর্তমানলৈকে। তো সেই ভিডিওটি চাবলৈ মোৰ চেনেলটো সাবস্ক্রাইব করে রাখক আর বেল বটনত ক্লিক করে দিব, যাতে মই যেতিয়া ভিডিওটো পাবলিশ করো তেতিয়া আপোনালোকে ইয়ার নোটিফিকেশন পাই যায়। গতিকে বন্ধুসকল, যদি ভিডিওটো ভাল লাগিছে তেতিয়াহলে লাইক করব, আর যদি পারে তেতিয়াহলে শেয়ার করব, আর কিবা যদি ভুল হওয়া যেন লাগে তেতিয়াহলে কমেন্ট করে জানাব, মই রিপ্লাই দিম নিশ্চয়।